নমস্কার বন্ধু বান্ধব সকল, কি খবর? স্বাগতম জানাইছো অন্য এটা ভিডিওলৈ। আৰু আপোনালোকে চাই আছে আসামিস কালচাৰ ইউটিউব চ্যানেল। বন্ধু সকল, আজি আমি অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী সুৰভি দাসৰ জীৱনৰ বহুতো নজনা কথা আলোচনা কৰিম। তেওঁৰ ঘৰ ক'ত, পিতৃ মাতৃৰ নাম কি, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান, বয়ফ্ৰেণ্ড কোন হয়, এনেধৰণৰ আন বহুতো কথা এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। বন্ধুসকল, মেইন টপিকটোলৈ আগবঢ়াৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ। যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিয়ক। সুৰভি দাসৰ জন্ম হৈছিল 1998 চনৰ 22 আগষ্ট তাৰিখে। তেওঁৰ জন্মস্থান হৈছে নলবাৰী। সুৰভি দাসৰ দেউতাকৰ নাম হ'ল ছবিন দাস আৰু মাতৃৰ নাম হৈছে ৰুক্মিণী দাস। লগতে তেওঁৰ এজন ভায়েক আছে যাৰ নাম দীপজ্যোতি দাস। বন্ধুসকল, এইবাৰ আহিছোঁ সুৰভি দাসৰ শৈক্ষিক জীৱনৰ ওপৰত। সুৰভি দাসে স্কুলীয়া শিক্ষা কালীৰাম বৰুৱা গাৰ্লছ হাইস্কুলৰ পৰা আৰম্ভ কৰিছিল আৰু কলেজীয়া শিক্ষা ললিত চন্দ্ৰ ভৰালী কলেজ মালিগাঁৱৰ পৰা আৰম্ভ কৰিছিল। সুৰভি দাস এগৰাকী ধুনীয়া অভিনেত্ৰী হোৱাৰ উপৰিও তেওঁ এগৰাকী মডেলিষ্ট। বন্ধুসকল, এইবাৰ আহিছোঁ তেওঁৰ ৰিলেশ্যনশ্বিপ ষ্টেটাছৰ বিষয়ে। সামাজিক মাধ্যমত প্ৰকাশ পোৱা সকলো তথ্যৰ জৰিয়তে জনা যায় যে সুৰভি দাসৰ বয়ফ্ৰেণ্ডজনৰ নাম হৈছে সৌৰভ হাজৰিকা। সৌৰভ হাজৰিকা এজন কণ্ঠশিল্পী হোৱাৰ লগতে এজন অভিনেতাও। বন্ধু বান্ধৱীসকল, এয়াই আছিল অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী সুৰভি দাসৰ জীৱনৰ বহুতো নজনা কথা, অৰ্থাৎ বায়'গ্ৰাফী। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট কৰি দিব, আৰু যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।